Bye bye So guys, dada ghor pa ahilu etia iyate gugamukote amar jethai egoraki ase tebulor ghor pa ahu etia amar jethai malai monot pori gese amar ma pori alo ekdom mani sina ro ekdom male monot pori gese Namaskar, assalamualaikum. Ki khobor apnalokor akha korise sokole bhale ase. Aji ako ghorole goi asu. Golden Jubilee salut taka missing korin ke mangor bahut bhal lagile. Aru man lakh lakh manur majot kene koi golu kene koi salu mane kube bhal lagile. Aru hunisilu bahut youtuber ase boli hunisilu kintu kakor tenake lok pua nohole bisari goisilu moi. Lok pua nohole aru kopal bheya mur. Imane bhir manu lakh lakh manu majot aru bisari puaru mane asan kotha noy hunisilu state number 2 ta ase buli taloi bisari golu tar bisot mane goi mane napalu aru imane dhuli tar bisot goi mane kiban naksak bon hoi gol aru problem hoi gol gusi ahilu hebage aru khube bhal lagile aru aji ghorole goi asu tar bisot porialok eri thoi ahisu mane beau lage aru তাৰপিছত বহুত দিনৰ মূৰত আকৌ পৰিয়ালৰ লগত মোৰ মিংমাং পাৰ্টিটো মই নাপালোঁ আমাৰ মিংমাঙৰ বেছিভাগ পৰিয়ালখিনি লগে নাপালোঁ মিটিঙত কাৰণ ইমান ডাঙৰ হেৰিয়া আৰু ক'ত বিচাৰি যাম আৰু য'ত মিটিংখন হৈ আছে য'ত টাকা মিচিং কৰিম কেবাঙৰ গল্ডেন জুবলি হৈ আছে সেইডোখৰ জেগা মানে নেটৱৰ্কৰ প্ৰব্লেম আৰু তেনেকৈ ফোন কৰি মানে খবৰ ল'ব পাৰিছোঁ বা লগ পাইছোঁ তেনেকুৱা নহ'লে আৰু লগ পোৱা নহ'লে মোৰ পৰিয়ালক আজি আছিলে আজি চোৱা নহ'লে আৰু আজি পাঁচ তাৰিখ হয় লাষ্ট ডে হয় আজিতো নাচালোঁ আৰু গুচি আহিলোঁ আমি আৰু কি বহুত দিন থকা হ'ল তাৰপিছত আৰু ঘৰ এৰি থৈ অহা হ'ল বহুত দিন সেইকাৰণে আজি পাঁচ তাৰিখটো নাচালোঁ আৰু লাষ্ট ডেটো নাচালোঁ আজি বহুত ছিংগাৰ আহিব মিনিষ্টাৰ আহিব তেনেকৈ পাইছিলোঁ লিষ্টটো কিন্তু নাথাকিলোঁ আৰু গুচি আহিলোঁ সো গাইজ আৰু কি কি দেখাব পাৰোঁ ঘৰত গৈ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ আহক তেতিয়া গাইজ গৈ আছোঁ ঘৰলৈকে সো গাইজ আমি আহি পাই গ'লোঁ এতিয়া হাৰমতি আজি ছানডে হয় ছানডে বজাৰ হয় হাৰমতি ইয়াত তাৰপিছত চব্জি পাচলি লৈ যাওঁ ইয়াৰ পৰাই আৰু দেখুৱাইছে আপোনালোকক অকণমান হাৰমতি সেয়া হ'ল গাজৰ কিমান গাজৰ চল্লিছ টকা বিটছ কিমান বিটছ ষাঠি টকা কিমান দাম এয়া কিমান চব চল্লিছ টকা চব চল্লিছ টকা কম নহয় সেয়া বজাৰ কৰিলোঁ আৰু এয়া বহুত দিনৰ পৰা নাছিলোঁ ঘৰত আৰু ঘৰটো খালী আৰু ইয়াৰ পাছত বজাৰ পাতি লৈ গৈছোঁ আৰু পাচলি আৰু লগতে আপোনালোকক দেখাইছোঁ এয়া হ'ল হাৰমতি ভালে আছে লগ পাই গৈছোঁ হাৰমতি দিয়া আমি এতিয়া আহি পাই গ'লোঁ আমাৰ ঘৰ এতিয়া নেৰিষ্ট কেম্পাছ আহি পাই গ'লোঁ চব গাই আছে আজি অৰুণাচল আহি পাই গ'লোঁ আমি
সগাই সেয়া ঘর আহি পালো আহি পাই দেখিছো মো ফুলৰ গার্ডেন কি ধুনিয়া ধুনিয়া ফুল আছিল একদম বেয়া হৈ গৈছে আৰু দেখি বেয়া লাগি গৈছে আৰু ফুলবোৰ দেখি হুকাই গৈ গুটেকিনি আৰু এয়া হল বিলাহী দুটা লাগি আছে কি ধুনিয়া কৰি ফুলৰ টাপৰ মাজতে আৰু কিছমান ফুল ঠিকে আছে কিছমান ফুল মৰহি গল বেয়া হৈ গল একদম দেখি বেয়া লাগিছে আৰু ঘর গলে এয়াই হয় আৰু বহুত বস্তু লস হৈ যায় বহুত দিনৰ কাৰণে গলে মানে আৰু হেয়া হল আকপালৰ ঢকৰ আৰু পিছফালৰ ঢকৰ আপোনালোকক দেখাইছোঁ এয়া হল পিছফালে আছে মোৰ ইয়াতো চব্জি পাচলি আৰু হেয়া হল ইয়াৰো বিলাহী লাগি আছে ধুনীয়াকৈ ডাঙৰ বিলাহী এয়া কলি আহিছেহে আৰু এইফালে তিতা শাক লাগি আছে কি ধুনীয়াকৈ একদম জংঘল হৈ আছে মাজতে তুলসী গছ আছে ইয়াৰ ৰঙালাও আছে তুলসী গছ একদম মৰহি গৈছে আৰু ঘৰ যোৱাৰ আগতে মই এয়া লগাই থৈ গৈছিলোঁ ধনিয়া আৰু ভতুৱা শাক লগাই থৈ গৈছিলোঁ কি ধুনীয়াকৈ হৈ আছে লগতে জংঘলো আছে সেইখিনি চাফা কৰিবগৈ লাগিব এতিয়া গাইছ এতিয়া বনাইছোঁ দুপৰীয়ালৈ দালি বনাইছোঁ দালিতে গাজৰ আলু মটৰ দি দিছোঁ আৰু গৰৈ মাছ দি দিছোঁ জীয়া গৰৈ মাছ বইল বনাইছোঁ আজি আৰু ৰাতিপুৱাৰ পৰা কাম কৰি কৰি আৰু সময় পোৱা নাই ভালকৈ বনাবলৈ চব গাইছ আজি বতৰটো বেয়া ঢেৰ কানি কাপোৰ ধুলোঁ আজি আৰু আজি ডাৱৰীয়া বতৰ বহুত দিনৰ পিছত ঘৰৰ পৰা আহি আজি কামবোৰ কৰি কৰি সেইকে নহৈছে গতিকে জীয়া মাছ তাজা তাজা মাছ দি দিছোঁ গৰৈ মাছ আনিছিলোঁ সামগ্ৰীৰ পৰা জীয়া গৰৈ মাছ সামগ্ৰীৰ পৰা আনি থৈছোঁ জীয়াই থৈছোঁ তাৰে দুটামান দি দিলোঁ দালিত যি একদম আজৰি নহৈছে আৰু ৰাতিপুৱাৰ পৰা কাম কৰি কৰি সেকে নহৈছে আৰু এতিয়া সেয়া কাপোৰ ধুইছোঁ আজি এতিয়া বাজিলে 4টা বাজিলে বহুতখিনি কাপোৰ ধুলোঁ আৰু কামৰ মাজতে এতিয়া যাওঁ আমি ইটানগৰ আৰু ইটা ওলাইছোঁ এয়া চকুত কিবা এটা সোমাই গ'ল আজি 6 তাৰিখ হয় তাৰপিছত আজি কাম কৰি কৰি শেষ নহৈছে ৰাতিপুৱাৰ পৰা ফুল চুলো বেয়া হৈ গ'ল মোৰ গোটেইখিনি তাৰপিছত এতিয়া যাব ওলাইছোঁ ইটানগৰ লগতে আপোনালোককো লৈ যাওঁ আজি কামৰ মাজতে ইটানগৰ যাবলগীয়া হ'ল বেলেগ কামত যাবলগীয়া হ'ল হঠাৎ তাৰপিছত লগতে আপোনালোকক লৈ যাওঁ আৰু আমাৰ ইটানগৰত আছে জা জুৱলী দুগৰাকী আছে দুই দুগৰাকী জা জুৱলী তেওঁলোকৰ ঘৰৰ পৰা আহোঁ তাৰপিছত আহোঁ তেনেকৈ আপোনালোকক লৈ গৈ আছোঁ এতিয়া পিন্ধো মই কি পিন্ধো মেখেলা চাদৰকে পিন্ধো গোগামুখত ইমান ধুনীয়া ধুনীয়া মেখেলা চাদৰ পিন্ধি আহিলোঁ এতিয়া মেখেলা চাদৰ পিন্ধিব মন গৈছে ৱা মোক গডৰেজৰ চাবি ওলোৱাই নাই গাড়ীতে আছে লৈ আন গাড়ীতে আছে কালিৰ পৰা লৈ আন আমাৰ এইবোৰ শুই আছে অফিচৰ পৰা আহি ইটানগৰ যাম বুলি মাতি ল'লোঁ হঠাৎ ইটানগৰ যাবলগীয়া হ'ল গতিকে আমি ইটানগৰৰ পৰা আহোঁ আৰু আহিয়ে মানে কতখিনি কাম কৰি মেলি আৰু যোৱাটো সম্ভৱ নহয় তে বুলি আৰু কিবা এটা কাৰণত যাবলগীয়া হ'ল আৰু গৈ আছোঁ আজি লগতে আপোনালোকক দেখুৱাওঁ ইটানগৰ এতিয়া কি কৰোঁ মই মেখেলা চাদৰ পিন্ধো কোনটো মেখেলা চাদৰ পিন্ধো এতিয়া ইয়াকে পিন্ধো ৰঙা মেখেলা চাদৰ পিন্ধো গোগামুখত আহি একদম ধুনীয়া ধুনীয়া মেখেলা চাদৰবোৰ পিন্ধি পিন্ধি মোৰ ভাল লাগিছে পিন্ধি এতিয়া এয়া পিন্ধো এতিয়া ধুনীয়া লাগিছে ন মেখেলা চাদৰ তাৰপিছত হাই একদম বেগ চেগ খোলাই নাই আহি পেলাই সেইভাগে থৈছোঁ আৰু সেয়া আজি ধুইছোঁ কানি কাপোৰ সেইখিনি এতিয়া সেইভাগে থৈছোঁ আৰু শুকুৱাই নাই ভালকৈ আজি বতৰটো বেয়া ডাৱৰীয়া আজি ৰদ দিয়াই নাই ত' শুকুৱাই নাই সেইভাগে থৈ গৈছোঁ এতিয়া ইটানগৰ যাওঁ ইটানৰ পৰা আহোঁ তাৰপিছত ঠিক ঠাক কৰিমগৈ আৰু ৰাতিকৈ কি অৱস্থা কাপোৰৰ মানে হেৰি হৈ আছে গুদাম গুদাম নিচিনা হৈ আছে তাৰপিছত আৰু এয়া পিন্ধি লৈছোঁ আজি পিন্ধো পিন্ধো লাগিছে আৰু মেখেলা চাদৰবোৰ ভালো আছে এটামান পিন্ধিব পাৰোঁ ন সেইকাৰণে পিন্ধি লৈছোঁ ধুনীয়াকৈ যাওঁ এতিয়া হৈ গ'ল ৰেডি আৰু মিৰ মোৰ কি অৱস্থা সেয়া ঘৰৰ অৱস্থা সেইভাগে হৈ আছে কালি পিন্ধি অহা কাপোৰযোৰ সেয়া হৈ গ'ল ৰেডি সেইভাগে পিন্ধি যাওঁ আৰু ব্লাউজটো বেলেগ পিন্ধিছোঁ কাৰণ ইয়াত চুৱেটাৰ পিন্ধিমেই গতিকে সেইভাগে পিন্ধি লৈছোঁ আৰু ঠাণ্ডা দিনত ফাইদা উঠাব পাৰোঁ ন ব্লাউজ ছেট পিন্ধি পিন্ধিলে হৈ যায় আৰু ওপৰ চুৱেটাৰ পিন্ধা যাবই তাৰপিছত ওলালোঁ সেইভাগে যাওঁ আৰু ন মোৰো আছে মেখেলা চাদৰ হয় নহয় হৈ গ'ল ৰেডি এতিয়া ওলাইছোঁ যাব এয়া হৈ গ'ল পিন্ধি ল'লোঁ তাৰপিছত এতিয়া 5টা বাজিলেই যাওঁতে যাওঁতে আমাৰ আন্ধাৰ হৈ যাব ৰাতিয়ে হৈ যাব আৰু আহক তেন্তে গাইছ আপোনালোকক লৈ গৈ আছোঁ ইটানগৰ আজি ইটানগৰ ৰাতি ইটানগৰ দেখাওঁ ৰাতিৰ ভিউ হ'ব এতিয়া পাহাৰ ভাঙিছে এয়া বাপৰে ভাঙি খতম কেনেকুৱা পাহাৰ আছিলে সেইবিলাকৰ ভাঙি মানে ফ'ৰ লেন বনাইছে এয়া ফ'ৰ লেন পাহাৰ ভাঙিছে ইমান ৰাস্তা ফ'ৰ লেন পৰিছে দেই
Guys, ahi pai golu ami etia Itanagar etia ami goi asu amar dewar ghor goi asu aru okon pasot ke yate ekekon sector te ase amar borjona ase borjona ghor tu jam ia apnar ko dekhu ba dogi eta ki dhuniya ha kapur pinate ase thandak ha aru heya etia goi asu e amar pinki mur jajoli aji first time mur borjona hai koile keka Hai. Tapi sudah sih, itu ya korgol. Hei ya Baba, hei ya Bo. Tapi sudah ya hol Baba. Pucuk pucuk, So guys, saya ahi golu jazoli log duri ahi golu. Ada bau dinner episode log paisu. Log pay kotha parude parude homoy ini gol. Ada video kuli kuli thakil video kula nongole. Aru koror kotha discussion aru jazoli logot prathombar aji apnalok mur jazoli dekhalu aru bhalko dekhuwa nohole karon video kora nohole teneke aru tar pisor Itanagar view apnalok eya dekhuwa nohole bhalke belege din dekham je aru dhuniya koi bhalko dinor ahi aru aji video tu kene laise like comment koribole na paharibo so guys ji hokole mur channel tu sai teulu bole bahut bahut dhonnobad aru ji hokole notun ke sai je please please channel tu subscribe koribo bole akha korilu aru so guys aji loi mane Aku ahim oi noti notun video le tetileke bye bye